হাই বন্ধুসকল, নিশ্চয় সকলোৰে ভাল। মই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেল টেকবয় আছামলৈ। বন্ধুসকল, আপোনালোকে এখন নটিচ দেখিবলৈ পাইছে এক্সামিনেশ্যনৰ ক্ষেত্ৰত 6 চেমৰ। এই নটিচখন পঢ়াই শুনাৰ আগতে মই আপোনালোকক এইখন যে অৰিজিনেল হয় সেইটো প্ৰুফ দি লৈছোঁ, আৰু আগন্তুক দিনত নতুন নটিফিকেশ্যনৰ PDF বিলাক আপুনি কেনেকৈ পাব সেইটো গম পাব। তো আহকচোন প্ৰথমতে চাই লওঁ এইখন অৰিজিনেল হয় নে নহয়। তো প্ৰথমতে আপোনালোকে গুগল ক্ৰমত যাব, গৈ ইয়াতে আপোনালোকে টাইপ কৰিব guwahati.ac.in। তো এইটো টাইপ কৰাৰ পিছত আপোনালোকে সাৰ্চ কৰিব। সাৰ্চ কৰাৰ লগে লগে guwahati.ac.in যিটো ৱেবছাইট আছে ইয়াতে আহি যাব। দেখিবলৈ পাইছে এইটো ৱেবছাইট, এইটো অফিচিয়েল ৱেবছাইট। ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে এই ৱেবছাইটটোত আহি যাব। অহাৰ পিছত আপোনালোকে কি কৰিব, তলত আহিব। তলত অহাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে কলেজ নটিফিকেশ্যন বুলি আহিছে, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে আৰু এটা ফাইলত সোমাব য'ত লিখা থাকিব এক্সামিনেশ্যন নটিফিকেশ্যন। ইয়াতে আপোনালোকে ক্লিক কৰাৰ লগে লগে ইয়াতে দেখিবলৈ পাইছে ফৰ্ম ফিল আপ ফৰ চইচ অনলাইন অফলাইন অপশ্যন ফৰ BA BSc BCom 6 চেমিষ্টাৰ এক্সামিনেশ্যন 2020। চ' ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এইটো এৰ'চিন, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে বন্ধুসকল নটিচখন আপোনালোকে ইয়াতে পাই যাব। চ' ইয়াতে আপোনালোকে ক্লিক কৰি ডাউনলোড কৰি ল'ব। এই যে নটিচ আছে এইটো মই পঢ়াই শুনাইছোঁ। ইয়াতে নটিচত লিখা আছে যে ইট ইজ নটিফাইড ফৰ অল কনচাৰ্ন ডেট এ ফৰ্ম ইজ টু বি ফিল আপ ফৰ চইচ অফ অফলাইন অনলাইন অপশ্যন to appear in the examination BA BSc BCom 6 semester 2020 within 17/9/2020 through GUIUMS exam portal। তো ইয়াতে কোৱা হৈছে যে যিসকলে BA BSc BCom 6 চেমিষ্টাৰ আছে তেওঁলোকৰ এক্সামিনেশ্যন হোৱা নাই, তো তেওঁলোকে কি কৰিব লাগিব, নিজে সিলেক্ট কৰিব লাগিব অফলাইনত এক্সামটো দিব নে অনলাইনত এক্সামটো দিব। তো ইয়াৰ বাবে আপোনালোকক মই এটা ভিডিঅ' বনাই দিম যে আপোনালোকে অফলাইন আৰু অনলাইন কেনেকৈ সিলেক্ট কৰিব, তাৰ ওপৰত মই নেক্সট ভিডিঅ'টো বনাম। সেইবাবে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখক। আৰু যি কি নহওক ইয়াৰ যিটো লাষ্ট ডেট, সেই লাষ্ট ডেটটো দেখিবলৈ পাইছে ইয়াতে লিখা আছে যে 17/9/2020, মানে এই ছেপ্টেম্বৰৰ 17 তাৰিখলৈকে ইয়াৰ লাষ্ট ডেট আছে। ইয়াৰ ভিতৰত আপোনালোকে অনলাইন কৰিব নে অফলাইন কৰিব এক্সাম সেইটো সিলেক্ট কৰিব লাগিব। আৰু তলত লিখা আছে যে দ্য BA BSc BCom 6 চেমিষ্টাৰ এক্সামিনেশ্যন টাইম টেবল উইল বি ৰিশ্বেডিউল এণ্ড 29/9/2020। ইয়াতে কোৱা আছে BA BSc BCom 6 চেমিষ্টাৰ যিসকলে পঢ়ি আছে তেওঁলোকৰ এক্সামিনেশ্যনৰ যিটো টাইম টেবল আহিছিলে, মানে প্ৰগ্ৰেমখন আহিছিলে, সেইটো চেঞ্জ কৰি দিয়া হৈছে বা সেইটো ৰিশ্বেডিউল কৰা হৈছে। এই যিটো ৰিশ্বেডিউল, এই শ্বেডিউলটোত এক্সপেক্ট কৰা হৈছে যে সম্ভৱপৰ ছেপ্টেম্বৰ 29 তাৰিখৰ পৰা এক্সাম আৰম্ভ হ'ব ৰিশ্বেডিউলৰ আণ্ডাৰত। তো এতিয়ালৈকে যিসকলে ভাবিছিল প্ৰগ্ৰেম আহিছিল এক্সামৰ কাৰণে, সেইটো প্ৰগ্ৰেম এতিয়া নহ'ব। যিটো নতুন প্ৰগ্ৰেম আহিব আৰু সেই প্ৰগ্ৰেমটোৰ আণ্ডাৰত থাকিব আপুনি কেতিয়া এক্সাম দিব, আৰু এক্সামটোৰ কাৰণে আপোনালোকে 17 তাৰিখলৈকে, আৰু এক্সামটোত আপুনি অফলাইন দিব নে অনলাইন দিব সেইটো 17 তাৰিখলৈকে আপোনালোকক সময়সীমা ধৰি দিয়া হৈছে। 17 তাৰিখৰ আগতে আপোনালোকে সিলেক্ট কৰিব লাগিব অফলাইন কৰিব নে অনলাইন কৰিব। ইয়াৰ পিছত লিখিছে যে দ্য এক্সাম উইল বি কণ্ডাক্টেড ইন এ ব্লেণ্ডেড মুড, মানে অফলাইন অনলাইনৰ ব্লেণ্ডেড মুড হ'ব, মানে মিক্সড মুড হ'ব। এইটো মিক্সিং টাইপৰ হ'ব। কোনোবাই যদি অফলাইন দিব খোজে তেতিয়াহ'লে কলেজত যাই দিব লাগিব, কোনোবাই যদি অনলাইন দিব খোজে তেতিয়াহ'লে অনলাইন মোবাইল কম্পিউটাৰৰ দ্বাৰা দিব পাৰিব। তো একেবাৰে তলত লিখা আছে যে দ্য B.Ed এক্সামিনেশ্যন উইল বি হেল্ড এজ পাৰ শ্বেডিউল পাব্লিছড আৰ্লিয়াৰ অনলি ইন অফলাইন মুড। মানে ইয়াতে কোৱা হৈছে যিসকল B.Ed এক্সামিনেশ্যন আছিলে, মানে B.Edত পঢ়ি আছে, তেওঁলোকে আগতে যিটো দিয়া গৈছে, যিটো প্ৰগ্ৰেম দিয়া গৈছে সেইটো প্ৰগ্ৰেমৰ মতেই হ'ব, আৰু লগতে সেইটো অফলাইন মুডে থাকিব, তাৰ কোনো চেঞ্জ নাথাকে। আৰু ইয়াতে লিখা আছে দ্য ৰিজাল্ট ইজ টু বি ডিক্লেয়াৰ্ড ইমিডিয়েটলি আফটাৰ এক্সামিনেশ্যন এজ ডিমাণ্ডেড বাই ষ্টুডেণ্ট। আৰু এক্সাম শেষ হোৱাৰ লগে লগে ইমিডিয়েটলি এই যিটো ৰিজাল্ট, এই ৰিজাল্টটো দিয়া হ'ব। তো বন্ধুসকল এই নটিচটোৰ পৰা আপোনালোকে এটা কথাই মন কৰিব যে এই নটিচটোত এটাই বস্তু মেইন ইম্পৰ্টেণ্ট যে আপোনালোকে অফলাইন দিব নে অনলাইন দিব সেইটো আপোনালোকে নিজে চুজ কৰিব লাগিব। কাৰণ ইয়াতে আপোনালোকক প্ৰেছাৰ দিয়া হোৱা নাই যে আপুনি অফলাইন কৰিব লাগিব অনলাইন কৰিব, কাৰণ বহুতৰে মোবাইল লেপটপ নাথাকে যাৰ বাবে অনলাইন কৰিব নোৱাৰে। তো সেইসকলৰ বাবে অপশ্যন হ'ল তেওঁলোকে অফলাইন কৰক। যিসকলৰ কানেকশ্যন ভাল, মোবাইল আছে, লেপটপ আছে, লগতে নেটৰ কানেকশ্যন ভাল, তেওঁলোকে অনলাইন কৰক। আৰু লগতে অনলাইন আৰু অফলাইন কেনেকৈ চিলেক্ট কৰিব লাগে তাৰ ভিডিঅ'টো মই অতি শীঘ্ৰে আপোনালোকক দি আছোঁ। সেইবাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো ক্লিক কৰি দিয়ক। যদি আপোনালোকে বেল আইকনটো ক্লিক নকৰে তেতিয়াহ'লে আপোনালোকে কেনেকৈ গম পাব যে মই কিবা এটা ভিডিঅ' দিছোঁ। তো বন্ধুসকল আশা কৰিছোঁ আপোনালোকে গোটেইখিনি কথা বুজি পাইছে, আৰু যদি বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট ছেকশ্যন খালী আছে, আপোনালোকে তাতে কমেণ্ট কৰক। মই নিঃসংকোচে আপোনালোকক গোটেইখিনি মই এনচাৰ দিম বুলি আশা দিছোঁ। চ' বন্ধুসকল আজিলৈ আহিলোঁ ভিডিঅ' দিছৰ বাবে অ'কে, ধন্যবাদ।